নমস্কাৰ ক্লাছ টেন ছ'চিয়েল ছাইন্স আছামিজ মিডিয়াম অৰ্থনৈতিক বিজ্ঞানৰ দ্বিতীয় অধ্যায় অৰ্থনৈতিক উন্নয়ন কুৱেশ্যন নম্বৰ ছেভেন লাষ্ট মানে দীঘল প্ৰশ্ন উত্তৰৰ প্ৰথম কুৱেশ্যনটো আৰু এইটো তোমালোকৰ এইটো ইয়াৰ লাষ্ট চেপ্তাৰটো কুৱেশ্যনটো হ'ল অতি ইম্পৰ্টেণ্ট কুৱেশ্যন এইটো ৰিপিট হৈ থাকে কুৱেশ্যনটো যে ভাৰতীয় পৰিকল্পিত অৰ্থনৈতিক উন্নয়নৰ প্ৰথম চোৱা মানে ঊনৈছশ একাৱন্ন চনৰ পৰা নাইণ্টি ওৱান

যে ভাৰতৰ অৰ্থনৈতিক উন্নয়নৰ প্ৰথম ছোৱাত একাৱন্নটো একান্নব্বৈ আৰু দ্বিতীয় চোৱা একান্নব্বৈৰ পৰা বৰ্তমানৰ মাজৰ মূল পাৰ্থক্য লিখা চ' তোমালোকে এনচাৰটো ভালকে ফ্ৰেমিং কৰিবা যে ভাৰতীয় অৰ্থনৈতিক আমুকৰ মূল পাৰ্থক্যখিনি আমি তলত দৰে লিখিব পাৰোঁ মই জাষ্ট টেবুলেশ্যন কৰিছো জেনেৰেলী পাৰ্থক্যবোৰ তোমালোকে যেতিয়া এক্সামত পাৰ্থক্য লিখিব দিয়ে যদি পাৰ টেবুলেশ্যন কৰিবা এনেকে টেবুল বনাই লিখিবা তেতিয়া ডিষ্টিংট হয় আৰু মাৰ্কছ দিবলৈ এক্সামিনাৰ সুবিধা হয় চেইন যিটো মূল মুখ্য যিটো পাৰ্থক্য সেইটো এইটোৱেই যে একাৱন্ন পৰা একানব্বৈলৈকে যিখিনি ভাৰতৰ অৰ্থনীতি বিকাশ হৈছিলে এই সময়ছোৱাত ভাৰতৰ অৰ্থনীতি উন্নয়নৰ মুখ্য ভূমিকা পালন কৰিছিল ৰাজহুৱা বা চৰকাৰী খণ্ড যিটো আমি পাব্লিক ছেক্টৰ বুলি কওঁ যিটো গভমেণ্ট গভমেণ্টৰ যিখিনি মানে অনুষ্ঠান আছিলে প্ৰতিষ্ঠান আছিলে বা গভমেণ্টে যিখিনি ইনকাম চ'ৰ্চ আছিলে সেইখিনিৰ পৰা অৰ্থনীতিটো এইটো সময়ত আছিলে কিন্তু একান্নব্বৈ পিছত কি হৈ গ'ল একানব্বৈ চনৰ পিছৰ এই সময়ছোৱাত ভাৰতৰ অৰ্থনীতিৰ উন্নয়নৰ ৰাজহুৱা খণ্ডৰ ভূমিকা বহুত হ্ৰাস পায় মানে চৰকাৰী ভূমিকাটো হ্ৰাস পালে আৰু কিয় হ্ৰাস পালে তোমাৰ উদাৰীকৰণ ব্যক্তিগতকৰণ তথা গোলকীকৰণ আদিৰ দৰে নতুন ধাৰণাসমূহে এই সময়ত মানে তোমাৰ অৰ্থনীতিত প্ৰভাৱ বিস্তাৰ কৰিলে কি কি ধৰণে প্ৰভাৱ বিস্তাৰ কৰিছিল উদাৰীকৰণ ব্যক্তিগতকৰণ আৰু গোলকীকৰণ উদাৰীকৰণ মানে উদাৰ মনোভাৱ এটা থাকে যে সকলোৱে সমিল মিলেৰে কামটো কৰিব লাগে ব্যক্তিগতকৰণ নিজৰ প্ৰাইভেটাইজেশ্যন হৈ গ'ল আৰু গোলকীকৰণ যিটো গ্লবেলাইজেশ্যন যিটো গোটেই বিশ্ব আয়নৰ যুগ যিটো বুলি কোৱা হয় বিশ্বৰ প্ৰতিটো দেশৰ লগতে সম্পৰ্ক স্থাপন হৈ ভাৰতৰ অৰ্থনীতিটো সলনি হ'ল গতিকে মেইন যিটো তোমাৰ পাৰ্থক্য আকৌ এবাৰ কৈ দিছো একদম চিম্পুলকে প্ৰথম পাৰ্থক্যটো হৈছে অতি মুখ্য পাৰ্থক্য একান্নবৈ চনলৈকে গোটেইখিনি চৰকাৰী কাম আছিলে অৰ্থনীতিটো একান্নব্বৈ পিছত ব্যক্তিগত খণ্ডত বহুতখিনি গুচি যায় চৰকাৰীটো হ্ৰাস পায় ছেকেণ্ড এটা পাৰ্থক্য মই ইয়াৰ পৰা লিখিছো ইয়াত বস্তুটো চাবা যে যেতিয়া চৰকাৰীকৰণ আছিলে একান্নবৈ পৰা একাৱন্নলৈকে চৰি একাৱন্ন পৰা একান্নব্বৈলৈকে বৈদেশিক বাণিজ্যৰ পৰিমাণ খুবেই কম আছিল বিদেশৰ লগত লেনদেন ভাৰতৰ খুব কম আছিল গতিকে অৰ্থনীতি মিশ্ৰিত আছিলে মানে এটা মিশ্ৰিত অৰ্থনীতি আছিলে যিটো তোমালোকৰ চেপ্তাৰটো দিয়া আছে গতিকে বৈদেশিক বাণিজ্য কম আছিলে অৰ্থনীতি মিশ্ৰিত কিন্তু যেতিয়া আমি ৰাজহুৱা খণ্ড বা ব্যক্তিগত খণ্ড বা গোলকীকৰণ আহিলে অৰ্থনীতি নিম্নগামী হ'ল কিছুমান ক্ষেত্ৰত কাৰণ বৈদেশিক মূলধনৰ মূলধন আহিলে বিদেশৰ পৰা কোম্পানী কিছুমান আহিলে বিদেশৰ পৰা কিছুমান আমি মূলধন ল'ব লগা হ'ল বিদেশৰ পৰা কিছুমান আমি ধাৰ কৰিব লগা হ'ল আমাৰ অৰ্থনীতিত গতিকে কি হৈ গ'ল আমাৰ অৰ্থনীতি এটা সময়ত নিম্নগামী হৈ গৈছে গৈছিলে একানব্বৈ পিছত কাৰণ বিদেশৰ পৰা ধাৰ ল'ব লগা হ'ল বা বিদেশৰ যিখিনি মূলধন আমাৰ দেশত ইউজ কৰিলে তাৰ বিনিময়টো তেওঁলোকে বিচাৰিব গতিকে বিদেশক আমি সেই পইচাখিনি দিব লগা হ'ল গতিকে বৈদেশিক বাণিজ্যৰ ঘাটি হল সেইটো সময়ত ভাৰতৰ অৰ্থনীতিটো অসমৰ অৰ্থনীতি মিশ্ৰিত আছিলে কিন্তু ইয়াত অলপ এই লাষ্টৰ পাৰ্টটোত বৈদেশিক বাণিজ্যটো অকণমান ঘাটি হ'ল গতিকে বা কমিলে গতিকে এই পইণ্ট দুটা তোমালোকে লিখিবা ফাৰ্ষ্টটোৱে ইম্পৰ্টেণ্ট হয় মই ছেকেণ্ডটোত দিছো এইটো কাৰণেই যদি কুৱেশ্যনটো অলপ দীঘলীয়া হয় তেতিয়া তোমালোকে ছেকেণ্ড পাৰ্টটো লগাই দিব পাৰিব চ' এই কুৱেশ্যনটোৰ ওপৰত এই ভিডিঅ'টো এইখিনিয়ে চ' এইখিনি এটা কথা মই তোমালোকক কৈছো এই চেপ্তাৰত লাষ্টৰ পাৰ্টটোৱেই নাহে অনলি এইটো পাৰ্ট নাহে আৰু বাকীখিনি পাৰ্ট কমপ্লিটলি আহিবই চ' এই যিখিনি তোমাৰ ভাৰতৰ অৰ্থনৈতিক পৰিকল্পনা ইয়াৰ পৰা তোমালোকক ধৰি লোৱা তোমাৰ হাণ্ড্ৰেড পাৰ্চেণ্ট এটা কুৱেশ্যন অৰ্থনৈতিক পৰিকল্পনাৰ পৰা আহে গতিকে ইয়াত তোমাৰ ফিফটি টু ফিফটি ওৱানৰ পৰা নাইণ্টি টু নাইণ্টি ওৱান বুলি দিছে প্ৰথমে আৰু দ্বিতীয় টু নাইণ্টি ওৱানৰ পৰা নাইণ্টি টুলৈ বৰ্তমানৰ পৰা আৰম্ভ হৈছে গতিকে ইয়াত গোটেইখিনি পইণ্ট দিয়া আছে আৰম্ভণিতে সেই কথাখিনি লিখিছে আৰু ইয়াত তোমাৰ কেনেকে কি হৈছে ইয়াত মেইন পইণ্ট এইকেইটা মই তোমালোকক যিকেইটা দিছো উদাৰীকৰণ ব্যক্তিগতকৰণ আৰু গোলকীকৰণ বা বিশ্বায়ণ যিটো মই শব্দ ইউজ কৰিছো উদাৰীকৰণ ব্যক্তিগতকৰণ গোলকীকৰণ বা বিশ্বায়ন এই তিনিটা পইণ্ট তোমালোকে এক্সট্ৰা এক্সট্ৰাকে উদাৰীকৰণ ব্যক্তিগতকৰণ আৰু গোলকীকৰণ বা বিশ্বায়ণ এইকেইটাৰ ওপৰত অলপ ডিছকাছ কৰিবা মানে এই পইণ্টকেইটা শ্বৰ্ট শ্বৰ্টকে তোমালোকে পঢ়িবা কিন্তু এইকেইটা মিছ নকৰিবা চ' ভিডিঅ'টো ইমানখিনিয়ে থেংক ইউ